দুহেজাৰ পঁচিছ বৰ্ষ আহি আছে আৰু এই দুহেজাৰ পঁচিছ বৰ্ষত হয়তো প্ৰত্যেকজন ব্যক্তিয়ে জানিব বিচাৰে যে তেওঁলোকৰ পঁচিছ বৰ্ষটো কেনেকৈ পাৰ হ'ব কেনেকৈ কি কি বিষয়ত তেওঁলোকৰ ভাল বেয়া এই সমূহ দিশ তেওঁলোকে জানিব বিচাৰে গতিকে এই ভিডিঅ'টোত মই আপোনালোকলৈ লৈ আহিছোঁ দুহেজাৰ পঁচিছ বৰ্ষৰ তেনেকুৱা আঠটা ৰাশি যিকেইটা ৰাশিৰ ব্যক্তিৰ বাবে এই দুহেজাৰ পঁচিছ বৰ্ষটো খুবেই বেছি সুন্দৰ হ'বলৈ গৈ আছে খুবেই বেছি তেওঁলোক ভাগ্যশালী বুলি প্ৰমাণিত হ'বলৈ গৈ আছে অতি সোনকালে আৰম্ভ হ'ব এই দুহেজাৰ পঁচিছ বৰ্ষটো আৰু নতুন বছৰৰ আগমনৰ বাবে সকলোৱে আগ্ৰহেৰে অপেক্ষা কৰে আৰু এই নতুন বছৰ আৰম্ভ হোৱাৰ লগে লগে মানুহে জানিবলৈ আগ্ৰহী হৈ পৰে যে নতুন বছৰটোৱে তেওঁলোকৰ বাবে কি বিশেষ কঢ়িয়াই আনিব জ্যোতিষবিজ্ঞানৰ মতে দুহেজাৰ পঁচিছ চনটো গ্ৰহৰ ক্ষেত্ৰত অতি বিশেষ হ'বলৈ গৈ আছে কাৰণ দুহেজাৰ পঁচিছ চনত শনি বৃহস্পতি বুধ মংগল সূৰ্য ৰাহুকে ধৰি বহুকেইটা ডাঙৰ ডাঙৰ গ্ৰহৰ ৰাশি সলনি হ'বলৈ গৈ আছে আৰু ইয়াৰ লগতে গ্ৰহ নক্ষত্ৰৰ অৱস্থানৰ পৰিৱৰ্তনৰ প্ৰভাৱে কিছুমান ৰাশিৰ ওপৰত ইতিবাচক প্ৰভাৱ পেলোৱা দেখা পোৱা যায় আৰু এই ৰাশিৰ বাবে নতুন বছৰটো হয়তো ভাগ্যৰ কথা বুলি বা ভাগ্যশালী বুলি প্ৰমাণিত হ'ব গতিকে সেই ৰাশিকেইটা আঠটা ৰাশি কি কি এই ভিডিঅ'টো শেষলৈকে চাই থাকক প্ৰত্যেকটো ৰাশিৰ বিষয়ে আপোনালোকে জানিব পাৰিব আৰু ভিডিঅ'টো আগবঢ়াৰ আগত আপোনালোকলৈ জনাই দিওঁ যে যদি ভাল লাগিছে ভিডিঅ'টো ইমান দেৰি চাই পেলাই এটা লাইক কৰি দিবলৈ নাপাহৰিব সকলোলৈকে এই ভিডিঅ'টোৰ জৰিয়তেই নৱবৰ্ষৰ শুভেচ্ছাও জ্ঞাপন কৰিছোঁ চেনেলটো যদি প্ৰথমবাৰ চাবলৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা ঘণ্টাৰ নিচিনা সৰু ছবিটো নিশ্চয়কৈ চুই দিয়াৰ লগতে কমেণ্ট বক্সত এবাৰ ওম নমে শিৱাই বুলি লিখিবলৈ নাপাহৰিব এতিয়া আমি আগবাঢ়ো সেই ভাগ্যশালী ৰাশিকেইটা কি কি সৰ্বপ্ৰথম ৰাশিবিধে আহিছে ইয়াতে বৃষভ ৰাশি বৃষ ৰাশি বা বৃষভ ৰাশিৰ যিসকল ব্যক্তি আছে দুহেজাৰ পঁচিছ বৰ্ষটো তেওঁলোকৰ বাবে অতি উত্তম হ'বলৈ গৈ আছে যিহেতু ৰাশিৰ পৰিৱৰ্তন হ'ব অৰ্থাৎ গ্ৰহ নক্ষত্ৰৰ পৰিৱৰ্তন হ'ব তাৰ প্ৰতিফলনস্বৰূপে দুহেজাৰ পঁচিছ চনত আপুনি হয়তো আপোনাৰ সকলো কামতে সফলতা লাভ কৰিব পাৰিব এই সময়ছোৱাত আপোনাৰ আত্মবিশ্বাস কিন্তু খুবেই বেছি বৃদ্ধি হোৱা দেখিবলৈ পাব যিয়ে কাম কৰিব সেই কামটোতে আপোনাৰ প্ৰথমৰ পৰাই নিজৰ ওপৰত যিখিনি বিশ্বাস থাকিব লাগে কামটো সফলতা কৰিবৰ বাবে সেই সকলোখিনি বিশ্বাসেই আপুনি দেখিবলৈ পাব আপুনি সহজেই আপোনাৰ লক্ষ্যত উপনীত হ'ব পাৰিব বুলি কৈছে আপোনাৰ কাম কাজ আপোনাৰ যিখিনি উদ্দেশ্য আছে যিহেতু আত্মবিশ্বাস সবল হ'ব সেই উদ্দেশ্যখিনি যদি প্ৰথমৰ পৰাই আপোনালোকে কষ্ট কৰি যায় নিশ্চয়কৈ ভাল প্ৰতিফলন দেখিবলৈ পাব টকা সম্পৰ্কীয় সমস্যাবোৰ নতুন বছৰত নাইকিয়া হৈ যাব বুলি কৈছে দুহেজাৰ চৌব্বিছ বৰ্ষত যদি টকা পইচাৰ লগত জড়িত বহুতো সমস্যাত ভুগি আছিলে সেইখিনি হয়তো আপোনালোকৰ দুহেজাৰ পঁচিছ বৰ্ষৰ যি আপোনাৰ কাম কাজ আছে সেইখিনিয়ে নাইকিয়া কৰিব যথেষ্ট পৰিমাণে কম কৰিব আৰ্থিকভাৱে যথেষ্ট লাভ আপোনালোকে দেখিবলৈ পাব ব্যৱসায়িকভাৱে হওক আপোনাৰ চাকৰি বা যিকোনো যদি কাম বিচাৰি আছিলে হয়তো পঁচিছ বৰ্ষত সেয়া ভাল দেখিবলৈ পাব যদি আপুনি ব্যৱসায় কৰি আছে তেন্তে হ'লে এই বছৰটো দুহেজাৰ পঁচিছ চনটো আপোনাৰ বাবে খুবেই বেছি উপকাৰী বুলি প্ৰমাণিত হ'ব বিবাহিত জীৱনৰ ক্ষেত্ৰত ক'বলৈ গ'লে আপোনালোকৰ বিবাহিত জীৱন প্ৰেমেৰে ভৰপূৰ হৈ পৰিব দুই নম্বৰৰ ভাগ্যশালী ৰাশিবিধ হৈছে মিথুন ৰাশি মিথুন ৰাশিৰ দুহেজাৰ পঁচিছ বৰ্ষই তেওঁলোকৰ বাবে সুখ কঢ়িয়াই আনিব বুলি কৈছে যিহেতু গ্ৰহৰ যি গ্ৰহ নক্ষত্ৰ ট্ৰাঞ্জিট আছে সেয়া হৈছে গতিকে তাৰ প্ৰতিফলনস্বৰূপে যথেষ্ট বেছি ভাল হয় আৰু আপোনাৰ যি কষ্টৰ ফল আছে সেই কষ্টৰ ফল দুহেজাৰ পঁচিছ বৰ্ষত লাভ কৰিব দুহেজাৰ চৌব্বিছত যদি আপোনাৰ বেয়া গ'ল কষ্ট কৰিছিলে কিন্তু ফল নাপালা তেতিয়াহ'লে সেই ফল কিন্তু আপুনি দুহেজাৰ পঁচিছ বৰ্ষত লাভ কৰিব পাৰে দুহেজাৰ পঁচিছ চনত সম্পূৰ্ণ হ'ব আপোনাৰ অসম্পূৰ্ণ হৈ থকা কামসমূহ যিবোৰ কাম আধৰুৱা হৈ গ'ল কৰোঁতে আধাতে কিবা সমস্যাৰ কাৰণে ৰখি গ'ল কিবা অসুবিধা আহিলে সেইখিনি আপোনালোকৰ সমাপ্ত কৰিব পাৰিব এই বছৰ ভাগ্যই আপোনাৰ অনুকূল হ'ব বুলি কৈছে যি কামেই নকৰক কিয় ভাগ্য আপোনাৰ লগত আছে গতিকে কৰ্মক্ষেত্ৰত কোনো ধৰণৰ খেলি মেলি নকৰি কামবোৰ ভালদৰে কৰক সুন্দৰ পৰিৱেশ সুন্দৰ সফলতা দেখিবলৈ পাব আদালতৰ লগত জড়িত কিছুমান গোচৰ যদি আছিলে আপোনাৰ পক্ষত সিদ্ধান্তবিলাক আহিব লগতে প্ৰতিটো খোজতে ভাগ্য কিন্তু আপোনাৰ লগতেই থাকিব বুলি কৈছে আপুনি ভালদৰে যেনেধৰণে বিচাৰে তেনেধৰণে আপোনাৰ সময়বোৰ হয়তো পাৰ কৰিব পাৰিব আৰু ভালদৰে কামবোৰ কৰিব পাৰিব এই সময়ছোৱাত আপোনাৰ জীৱনত বহুতো ইতিবাচক পৰিৱৰ্তন আহিব ক'বলৈ গ'লে ভাল ভাল সৰু সুৰা পৰিৱৰ্তন দেখিবলৈ পাই থাকিব বহুত ডাঙৰ কিবা নহ'লেও সৰু সুৰা সুখ বা পৰিৱৰ্তন আপোনাৰ জীৱনত হৈ থাকিব তিনি নম্বৰৰ ভাগ্যশালী ৰাশিবিধ হৈছে মকৰ ৰাশি মকৰ ৰাশিৰ ব্যক্তিৰ বাবে দুহেজাৰ পঁচিছ বৰ্ষটো অতি উত্তম বুলি কৈছে যিসকল মকৰ ৰাশিৰ বিষয়া বা কৰ্মৰত অৱস্থাত আছে তেওঁলোকৰ ক্ষেত্ৰত ক'বলৈ গ'লে নতুন নতুন সুযোগ লাভ কৰিব বা যিসকলে কিবা এটা কৰিম বুলি আগ্ৰহী হৈ আছিলে তেওঁলোকেও যথেষ্ট পৰিমাণে সুযোগ লাভ কৰিব পাৰে অৰ্থনৈতিক পৰিস্থিতি আপোনালোকৰ কিন্তু সবল হ'ব যিসকল ব্যৱসায় বাণিজ্য যিসকলে উপাৰ্জন কৰি আছে যিকোনো প্ৰক্ৰিয়াৰে তেওঁলোকৰ কাৰণে কিন্তু যথেষ্ট বেছি ভাল দেখিবলৈ পোৱা যায় যদি ঋণ ধাৰত আপোনালোকৰ আছিলে বা তেনেকুৱা ধৰণৰ সেই ঋণৰ পৰা সকাহ লাভ কৰিব পৰিয়ালৰ পৰা সম্পূৰ্ণ সহায় সহযোগিতা এই বছৰটোত লাভ কৰিব আপুনি যোনে যেনেধৰণে বিচাৰে আপুনি হয়তো যদি পৰিয়ালৰ পৰা সমৰ্থন বিচাৰিছিলে লাভ কৰিব পাৰে আপুনি নিজৰ সপোনবোৰ পূৰণ কৰিবলৈও সক্ষম হ'ব আৰু আপুনি আপোনাৰ কেৰিয়াৰত উন্নতিৰ বাবে ভাল সুযোগ পাব বুলি কৈছে যি আপোনাৰ জীৱনত সুখ কঢ়িয়াই আনিবলৈ সক্ষম হ'ব গতিকে সুযোগ যথেষ্ট পৰিমাণে পাব কেৱল মাত্ৰ সেই সুযোগ সুবিধাখিনিক আপুনি কেনেদৰে ব্যৱহাৰ কৰে সেইটো কিন্তু আপোনাৰ ওপৰত বহুত পৰিমাণে নিৰ্ভৰ কৰিব যাকি নহওক ইয়াৰ পাছৰ ভাগ্যশালী ৰাশিবিধ হৈছে কুম্ভৰাশি কুম্ভৰাশিৰ বাবে দুহেজাৰ পঁচিছ চনত ডাঙৰ পৰিৱৰ্তন আহিব পাৰে আপুনি হয়তো বিচাৰি থকা পৰিৱৰ্তন ভাল সময় এই পঁচিছ বৰ্ষটোতে আপোনাৰ বাবে আহিবও পাৰে আপোনাৰ স্বাস্থ্যৰ উন্নতি হ'ব আৰু পুৰণি ৰোগ যদি কিবা আছিলে সেই পুৰণি ৰোগসমূহ আপোনাৰ নাইকিয়া হৈ যাবও পাৰে সেই বেমাৰৰ পৰা মুক্তি লাভ কৰিব পাৰে মাৰ্চৰ পাছৰ সময়খিনি ক'বলৈ গ'লে জীৱনত কিছু বিশেষ পৰিৱৰ্তন দেখিবলৈ পাব আপুনি লগতে বিদেশলৈ যিসকলে যাম বুলি সুযোগ বিচাৰি আছিলে বিদেশত কিবা এটা কৰিম বুলি ভাবি আছিলে তেওঁলোকৰ বাবে কিন্তু যথেষ্ট বেছি ভাল সময় দেখিবলৈ পোৱা গৈছে মানসিক চাপ ক'বলৈ গ'লে যথেষ্ট পৰিমাণে আপোনালোকৰ কমি যাব আৰু অসম্পূৰ্ণ কাম যদি কিবা আছিলে সেইখিনিও আপোনালোকে যথেষ্ট পৰিমাণে সম্পূৰ্ণ কৰিব পাৰিব এই বছৰটো আপোনাৰ বাবে ভাগ্য ভাল বুলি কৈছে আপুনি যথেষ্ট পৰিমাণে ভাল প্ৰতিফলন দেখিবলৈ পাব তাৰ পাছৰ ভাগ্যশালী ৰাশিবিধ আহিলে মীন ৰাশি মীন ৰাশিৰ জাতক জাতিকাৰ বাবে দুহেজাৰ পঁচিছ বৰ্ষতো ভাগ্যশালী ৰাশি বুলি আপোনালোকৰ বাবে পৰিগণিত হৈছে আপুনি দুহেজাৰ পঁচিছ বৰ্ষটোত এই ৰাশিৰ যি পৰিৱৰ্তন আছে সেই ৰাশিৰ পৰিৱৰ্তনৰ বাবে ভাল প্ৰতিফলন দেখিবলৈ পাব যি আপোনালোকৰ বাবে বহুত ভাল হ'ব আৰু আপোনাৰ কষ্টৰ যি ফলাফল আছে সেই কষ্টৰ ভাল ফলাফল আপোনালোকে দেখিবলৈ পাব উপাৰ্জনৰ ক্ষেত্ৰত ক'বলৈ গ'লে আপোনালোকৰ কিন্তু উপাৰ্জন যথেষ্ট পৰিমাণে বাঢ়িব বুলি কৈছে আগৰ তুলনাত যথেষ্ট পৰিমাণৰ উপাৰ্জন দেখিবলৈ পাব এইবাৰ নতুন ঘৰ বা নতুন মাটি বাৰী বা তেনেকুৱা ধৰণৰ বিষয়ত যদি কিবা কিনিম বুলি ভাবি আছিলে সেইবোৰৰ ক্ষেত্ৰত যথেষ্ট পৰিমাণে ভাল আপোনালোকে ক্ৰয় কৰিব পাৰে মাটি বাৰী কিনিম বুলি যদি ভাবি আছিলে কিনিব পাৰিব লগতে পৰিয়ালৰ পৰা সম্পূৰ্ণ সহায় সহযোগিতা এই বছৰটোত লাভ কৰিব যি আপোনাৰ বাবে ভাল প্ৰতিফলন আৰু বা বহিঃৰাজ্যত যিসকলে যাম বুলি ভাবিছিলে বা বহিঃ ৰাজ্যলৈ ফুৰিবলৈ যাম বুলি ভাবিছিলে তেওঁলোকৰ বাবে কিন্তু সম্ভাৱনা আছে বুলি কৈছে স্বাস্থ্য আপোনালোকৰ ক'বলৈ গ'লে সমস্যাৰ অন্ত পৰিব স্বাস্থ্যৰ ফালৰ পৰা যিখিনি সমস্যা হৈ আছিলে সেইখিনিত আপোনালোকে দূৰ কৰিবলৈ সক্ষম হ'ব কৰ্মক্ষেত্ৰত ক'বলৈ গ'লে আপোনাৰ কামৰ শলাগ লোৱা হ'ব বুলি কৈছে আজিৰ দিনটোত মানুহে আপোনাৰ আজিৰ দিনটোত শলাগ ল'ব যিখিনি কাম কৰিব আপোনালোকে যেনেধৰণে কৰিব সেইখিনিৰ শলাগ ল'ব অৰ্থাৎ আজিৰ দিনটোত নহয় এই দুহেজাৰ পঁচিছ বৰ্ষটোৰ কথা কৈছে ইয়াৰ পাছৰ ভাগ্যশালী ৰাশিবিধ হৈছে মেঘৰাশি মেঘৰাশিৰ জাতক জাতিকাৰ বাবে দুহেজাৰ পঁচিছ বৰ্ষটো ক'বলৈ গ'লে পৰিৱৰ্তনেৰে ভৰি পৰিব বহুত পৰিৱৰ্তন আহিব যদি বেয়া সময় চলি আছিলে ভাল সময় আহিব সেই পৰিৱৰ্তনখিনি আপোনালোকে প্ৰত্যেকটো মাহেতে বা প্ৰত্যেকটো মুহূৰ্ততে দেখিবলৈ পাব আপোনাৰ জীৱনত কিছুমান ডাঙৰ ডাঙৰ সুযোগ আহিব যিবোৰ আপুনি হয়তো কল্পনাও কৰা নাছিলে কেতিয়াবা এনেকুৱা হৈ যায় যে আমি যিটো ভবা নাছিলোঁ তেনেকুৱা কিছুমান পৰিৱৰ্তন কিছুমান কাম আমাৰ জীৱনত হৈ যায় সেই তেনেকুৱা ভাল কাম কিছুমান হয়তো আপুনি সন্মুখীন হ'ব পাৰিব বিয়াৰ সম্ভাৱনা আছে যিসকলে বিয়া বাৰু কৰোৱাম বুলি ভাবি আছিলে আৰু সম্পৰ্কত তিক্ততা কম হ'ব যদি কোনো সম্পৰ্কত আছে সেই সম্পৰ্কত বেয়া প্ৰতিফলন বেছিকৈ দেখিবলৈ নাপায় স্বাস্থ্যৰ ক্ষেত্ৰত ক'বলৈ গ'লে ভাল প্ৰতিফলন দেখিবলৈ পাব ব্যৱসায়ত নতুন মানুহৰ সৈতে আপোনালোকৰ সংযোগ স্থাপন কৰিলে যথেষ্ট বেছি ভাল লাভৱান কিন্তু দেখিবলৈ পাব আৰ্থিকভাৱে এই বছৰে আপোনাক কিন্তু স্থিৰতা প্ৰদান কৰিব কোনো ধৰণৰ টকা পইচাৰ খৰচ আৰু উপাৰ্জনৰ মাজৰ যি ভাৰসাম্য আছিলে সেই ভাৰসাম্যটো বৰ্তাই ৰাখিব পাৰিব আপুনি আপোনাৰ আৰ্থিক অৱস্থা যথেষ্ট পৰিমাণে কিন্তু এই শক্তিশালী হ'ব বুলি কৈছে দুহেজাৰ পঁচিছ বৰ্ষত ব্যৱসায় আৰু বিনিয়োগত ডাঙৰ লাভ আপুনি হয়তো দেখিবলৈ পাব লগতে কাম কৰিলে পদোন্নতি আৰু দৰমহা বৃদ্ধিৰ সম্পূৰ্ণ সম্ভাৱনা এই দুহেজাৰ পঁচিছ বৰ্ষত কিন্তু দেখিবলৈ পাব গতিকে কাম ভালদৰে কৰিলে কিন্তু যথেষ্ট বেছি ভাল দেখিবলৈ পাব সঠিক সময়ত সঠিক সিদ্ধান্ত গ্ৰহণ কৰিলে বছৰৰ শেষলৈকে আপুনি ধনী হোৱাৰ পথত আগবাঢ়ি যাব পাৰে গতিকে ভালকৈ সত্যৰ পথত থাকি নৈতিকতাৰ পথত থাকি কাম কৰি গ'লে ভাল দেখিবলৈ পাব অংশীদাৰিত্বৰে যদি কাৰোবাৰ সৈতে কাম কৰিম বুলি ভাবিছিলে একেলগ হৈ পেলাই সেই একেলগ হৈ কৰা কামে আপোনাক যথেষ্ট বেছি ভাল প্ৰতিফলন দিব ইয়াৰ পাছৰ ভাগ্যশালী ৰাশিবিধ আহিছে সিংহ ৰাশি সিংহ ৰাশি দুহেজাৰ পঁচিছ চনৰ ক'বলৈ গ'লে মহান বছৰ বুলি আপোনাৰ বাবে প্ৰমাণিত হ'বলৈ গৈ আছে বৃহস্পতিৰ সমৰ্থনে আপোনাৰ কেৰিয়াৰক নতুন অৰ্থাৎ বহুত বেছি উচ্চতালৈ লৈ যাব আপুনি বহুত বেছি ভাল প্ৰতিফলন দেখিবলৈ পাব আপোনাৰ ঘৰত কিছু শুভ কামো এই দুহেজাৰ পঁচিছ বৰ্ষত দেখিবলৈ পাব পাৰে বিয়া হৈ লওক বা ভাল অনুষ্ঠান তেনেকুৱা ধৰণৰ এটা ভাল অনুষ্ঠান যিটো ঘৰখনৰ বাবে সুখৰ বা মাংগলিক তেনেকুৱা হ'ব পাৰে আপোনাৰ আৰ্থিক অৱস্থাৰ যথেষ্ট পৰিমাণে উন্নতি হ'ব এই দুহেজাৰ পঁচিছ চনত আৰু সৃষ্টিশীল ক্ষেত্ৰত ক'বলৈ গ'লে যিসকলে সৃষ্টিশীল ক্ষেত্ৰবোৰত কাম কৰি আছে তেওঁলোকৰ বাবে কিন্তু বহুত ডাঙৰ সুবিধা লাভ কৰিব সামাজিকভাৱে ভাল সুবিধা বা সামাজিকভাৱে ভাল এটা প্ৰতিফলন দেখিবলৈ পাব চাকৰি বা নতুন প্ৰজেক্টত আপোনালোকৰ পদোন্নতি পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় এই বছৰ বিনিয়োগৰ বাবেও অনুকূল হ'ব বুলি কৈছে লগতে দুহেজাৰ পঁচিছ বৰ্ষতো আপোনাৰ বাবে কঠোৰ পৰিশ্ৰম আৰু সফলতাৰ বছৰ হ'ব আপুনি নিজৰ কামত সম্পূৰ্ণ মনোনিৱেশ কৰিব পাৰিব আৰু সেই সম্পূৰ্ণ মনোনিৱেশে যথেষ্ট বেছি ভাল প্ৰতিফলন প্ৰদান কৰিব আপোনাৰ সম্পৰ্কবোৰতো মধুৰতা থাকিব আৰু ভাগ্যই আপোনাক সম্পূৰ্ণৰূপে সহায় কৰিব লগতে আপোনাৰ কঠোৰ যি পৰিশ্ৰম আছে সেই পৰিশ্ৰমৰ ফল দুহেজাৰ পঁচিছ বৰ্ষত দেখিবলৈ পাবই পাব অন্তিমবিধ ভাগ্যশালী ৰাশি হৈছে তোলা ৰাশি দুহেজাৰ পঁচিছ চনটো আপোনাৰ বাবে খুবেই বেছি শুভ প্ৰমাণিত হ'ব লগতে শনিদেৱৰ কৃপাত আপোনাৰ কষ্টৰ পূৰ্ণ ফল এই বছৰটোত দেখিবলৈ পাব চাকৰি যদি কৰি আছে পদোন্নতি আৰু নতুন দায়িত্ব পোৱাৰ সম্ভাৱনা আছে লগতে ব্যৱসায় কৰা সকলৰ বাবে এই বছৰটো কিন্তু যথেষ্ট পৰিমাণে লাভজনক হ'ব ৰাহু কেতুৰ যি পৰিৱৰ্তন হ'ব সেই যি গ্ৰহ পৰিৱৰ্তন বা ৰাশি পৰিৱৰ্তন সেই পৰিৱৰ্তনে আপোনাৰ আৰ্থিক অৱস্থা কিন্তু আগৰ তুলনাত যথেষ্ট পৰিমাণে ভাল কৰি তুলিব পৰিয়ালত সুখ আৰু শান্তি থাকিব লগতে কেৰিয়াৰত সফলতা দেখিবলৈ পাব আৰু কৰ্মক্ষেত্ৰত আপুনি হয়তো কিছুমান ডাঙৰ ডাঙৰ দায়িত্ব এই বছৰটোত লাভ কৰিব পাৰে আৰু কৰ্মৰ ক্ষেত্ৰত ক'বলৈ গ'লে আপোনালোকৰ ভাল হোৱাৰ উপৰিও সম্পৰ্কবোৰো যথেষ্ট পৰিমাণে উন্নত হ'ব আপুনি আপোনাৰ পত্নীৰ পৰা সম্পূৰ্ণ সমৰ্থন এই বছৰটোত লাভ কৰিব গতিকে এইকেইটা আছিলে আঠটা ভাগ্যশালী ৰাখি এনেকুৱা নহয় যে বাকী চাৰিটা ৰাশি ভাগ্যশালী নহয় তেওঁলোকৰ ক্ষেত্ৰতো গম পাব যেতিয়া বছৰৰ সেই যি বছৰেকীয়া ৰাশি ফলৰ ভিডিঅ'টো চাব আপুনি মই লৈ আহিম গতিকে সেই ভিডিঅ'টো চাই ল'ব তাত আপোনালোকে গম পাব যে আপোনালোকৰ কি কি আৰু ভাল আছে কি কি বেয়া আছে গতিকে এই ৰাখিকেইটা গ্ৰহৰ পৰিৱৰ্তনৰ ফলত গ্ৰহ নক্ষত্ৰৰ পৰিৱৰ্তনৰ ফলত এয়া দেখিবলৈ পাইছে গতিকে আশা কৰিছোঁ ভিডিঅ'টো ভাল পালে যদি ভাল পালে এটা লাইক কৰি দিব চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কমেণ্ট বক্সত ওম নমেশ শিৱাই বুলি এবাৰ লিখি দিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকলৈ লৈ আহিম তেতিয়ালৈকে ভালদৰে থাকক আৰু মহাদেৱে সকলোকে সুন্দৰকৈ ৰাখক ওম নমেশ শিৱাই ওম নমেশ শিৱাই ওম নমেশ শিৱাই ধন্যবাদ